পাঁচ বছৰ পূৰ্বে অমৰখন অভিধান প্ৰণয়ন কৰিছিল এজন টাই ভাষাৰ পণ্ডিতে। বাতৰি কাকতত প্ৰকাশিত এটা প্ৰবন্ধৰ সৈতে দিয়া এটা ফেচবুক পষ্টে পোহৰলৈ আনিছে অসমৰ প্ৰথমখন অভিধান প্ৰণয়ন টেঙাই মোহৰ। হেমকোষৰ এশ পাঁচ বছৰ পূৰ্বে প্ৰকাশ হৈছিল অসমৰ প্ৰথমখন অভিধান। টাই আহোম ভাষাৰ অভিধানখনৰ প্ৰণেতা পণ্ডিত টেঙাই মহন। সাঁচিপাঠত লিখা এই অভিধানখন প্ৰকাশ হৈছিল সোতৰশ পঞ্চানব্বৈ চনত। অসমৰ প্ৰথমজন অভিধান প্ৰণেতা আছিল টেঙাই মহন। আৰু টেঙাই মোহনৰ বিষয়ে আমি জানিবলৈ আহিছিলো শিৱসাগৰ জিলাৰ বকতা পাৰিজাত প্ৰাথমিক বিদ্যালয়লৈ। অসমৰ পৰা প্ৰকাশ পোৱা প্ৰথমখন অভিধানৰ তথ্য পুনৰবাৰ পোহৰলৈ আনিছে শিৱসাগৰ জিলাৰ বকতা পাৰিজাত বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰেৱকান্ত মোহনে। অসমৰ প্ৰথম অভিধান প্ৰণেতা টেঙাই মহন এইবুলি মই এটা লেখা লিখিছিলো। হেমকোষৰ এশ পাঁচ বছৰ পূৰ্বে সাঁচিপাতত টেঙাই মহনে লিখা এই অভিধানখনৰ আলম লৈ আহোমসকলে শতিকাৰ পাছত শতিকা ধৰি চলাই আহিছে টাই ভাষাৰ চৰ্চা। যে তেওঁৰ প্ৰণয়ন কৰা যিখন অভিধান টাই ভাষাত কয় বৰ অম্ৰ, সেই অম্ৰখন আমাৰ ঘৰে ঘৰে আছে আৰু সেইখনৰ পৰাই আমি টাই ভাষা চৰ্চা অসমীয়াৰ লগত সংলগ্ন কৰি গোটেই কথাবোৰ আমি জানি আহিছোঁ। পণ্ডিতসকলে সেইখন পুথিকে সাৰথি কৰি অধ্যয়ন কৰি আহিছে। বৃহত্তৰ অসমীয়া জাতি গঠনৰ স্বাৰ্থত অসমীয়া ভাষাকে আহোম স্বৰ্গদেউসকলে মান্যতা দিয়াৰ বাবেই লাহে লাহে কমি আহিছিল টাই আহোম ভাষাৰ চৰ্চা। ক্ৰমশঃ এলাগী হৈ অহা ভাষাটোক জীয়াই ৰাখিবলৈ কৰা চেষ্টাৰ অংশস্বৰূপেই পণ্ডিত টেঙাই মোহনে প্ৰণয়ন কৰিছিল বৰকাকত হমুইং নামেৰে এই অভিধানখন। অসমৰ অসমীয়া প্ৰধান প্ৰথম অভিধান প্ৰণেতা হেমচন্দ্ৰ বৰুৱা আৰু তেখেতক অকণমানো অসন্মান নকৰাকৈ আমি ক'ব বিচাৰোঁ যে সোতৰশ নিৰান্নব্বৈ পঞ্চান্নব্বৈ চনত প্ৰণয়ন কৰা সাঁচিপাতত প্ৰণয়ন কৰা বৰ কাকত হমং পুথি নামৰ যিখন টেঙাই মহনে লিখিছিল সেইখনেই হৈছে অসমৰ প্ৰথমখন অভিধান আৰু সেই উত্তৰে তেখেতক আমি সকলোৱে স্বীকৃতি দিয়া উচিত এইবুলি মই ভাবোঁ। বহু সাঁচিপতীয়া পুথিত উল্লেখ আছে টাই ভাষাৰ পণ্ডিত টেঙাই মহনৰ নাম। সাঁচিপতীয়া পুথিৰ পথোদ্ধাৰৰ বাবেই কোনোবা তাহানিতে টেঙাই মহনক ব্ৰিটিছে ইংলেণ্ডলৈ নিয়াৰ কথাও উল্লেখ আছে বুৰঞ্জীত। মামৰীয়া বিদ্ৰোহ দমন কৰিবলৈ অহা ইংৰাজসকলে দিখৌ নৈয়েদি উজাই গৈ থাকোঁতে এটা সাঁচিপতীয়া পুথিৰ টোপোলা পাইছিল আৰু এই টোপোলাটো আছিল টাই ভাষাৰ টাই ভাষা পুথি টাই আহোম ভাষা আৰু সেই ভাষা টাই পুথিখিনি পাঠোদ্ধাৰ কৰিবলৈ তেখেতক বিলাতলৈ লৈ যোৱা হৈছিল বুলি জনা যায়। চৰাইদেউ পাঠাকুৰ লাইপে গাঁৱত জন্ম টেঙাই মোহনৰ। পাঠাকুতে জীৱনৰ এচোৱা সময় পাৰ কৰা টেঙাই মোহনৰ পৰিয়ালটো এসময়ত উঠি গৈছিল ডিব্ৰুগড় জিলাৰ খোৱাঙৰ দেউঠাই গাঁৱলৈ। দেউঠাই গাঁৱতে আছে টাই ভাষাৰ পণ্ডিতজনৰ মৈদামৰ লগতে আবক্ষ মূৰ্তি। মৰাণ বিধানসভা সমষ্টি অন্তৰ্গত এই বৰপথাৰ দেউঠাই গাঁৱতেই আছে পণ্ডিত টেঙাই মহনদেৱৰ মৈদামৰ আবক্ষ মূৰ্তি। 2015 চনত অসমৰ প্ৰথমজন অভিধান প্ৰণেতা এই পণ্ডিত টেঙাই মহনদেৱৰ মৈদাম উদ্ধাৰ হোৱাৰ পিছত পৰিয়ালৰ লোকে এই মৈদাম ক্ষেত্ৰৰ সংৰক্ষণৰ ব্যৱস্থা কৰিছে যদিও চৰকাৰে কোনো ব্যৱস্থা লোৱা পৰিলক্ষিত হোৱা নাই। খোৱাঙৰ দেউঠাই গাঁৱতে এতিয়াও বাস কৰে পণ্ডিত টেঙাই মোহনৰ নাতি পৰি নাতিয়ে। তেখেতৰ জন্ম হৈছিল 1715 চনত আৰু মৃত্যু হৈছিল 1825 চনত। সেই তেনে এটা দিনত এনেজন মহান ব্যক্তিয়ে এখন অভিধান লিখা ইমান সহজ কথা নহয়।
কিয়নো সেইখিনি সময়ত মানুহে শিক্ষা দীক্ষা প্ৰায় নাই নাছিলেই। তথাপিও এনে এজন মহান বিদগ্ধ পণ্ডিত, সেইকাৰণে তেখেতক টেঙাই মোহন পণ্ডিত বুলি উপাধি দিছে। টেঙাই মোহন নাতি পৰিণতি প্ৰচেষ্টাতে নিৰ্মাণ অসমৰ প্ৰথমখন আবক্ষ মূৰ্তি। মই টেঙাই মোহন পঞ্চম পুৰুষ পৰিণতি হৈছো। 1912 চনতে টেঙাই মোহনৰ অভিধানখন চমজি লৈছিল বুৰঞ্জী আৰু পুৰাতত্ত্ব অধ্যয়ন। 1964 চনত সেই অভিধানখন বৰম্ৰ নাম দি প্ৰকাশ কৰে বিভাগটোৱে। তেতিয়াৰ পৰাই অসমৰ প্ৰথমখন অভিধান হিচাপে স্বীকৃতি পাইছে পণ্ডিত টেঙাই মোহনৰ অভিধানখনে। নাজিৰাৰ পৰা নবুল কোঁৱৰ আৰু মৰাণৰ পৰা ঋষেশ্বৰ মৰাণ, নিউজ 18, অসম, নৰ্থ ইষ্ট।